পূর্বতকৈ উন্নত হৈছে বিশিষ্ট সাহিত্যিক রংমং টেরাঙৰ স্বাস্থ্য। কেবাগৰাকীও বিশেষজ্ঞ চিকিৎসকৰ তত্ত্বাবধানত চলিছে তেওঁৰ চিকিৎসা। পুৱাৰ আহাৰ গ্ৰহণ কৰিছে সাহিত্যিকজনে। গুৱাহাটীৰ দিশপুৰ পলিক্লিনিকত চিকিৎসাধীন হৈ আছে টেৰাং। দেওবাৰে হৃদৰোগত আক্ৰান্ত হৈছিল পদ্মশ্ৰী ৰংমং টেৰাং। প্ৰথমতে ডিফু চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছিল ৰংমং টেৰাঙক আৰু চিকিৎসালয়ত টেৰাঙৰ খবৰ ল'বলৈ আহিল তেওঁৰ গুণমুগ্ধসকল। আশুৰ নেতৃত্বয়ো চিকিৎসালয়তে তেওঁৰ স্বাস্থ্যৰ বুজ লয় আৰু তেওঁক বৰ্তমান দিশপুৰ পলিক্লিনিকত তেওঁক পৰীক্ষা কৰি থকা হৈছে। তেওঁৰ স্বাস্থ্য পৰীক্ষাৰ সমান্তৰালকৈ তেওঁৰ চিকিৎসা চলি আছে আৰু বৰ্তমান তেওঁ কিছু সুস্থ হৈছে বুলি জানিবলৈ দিছে চিকিৎসালয় কৰ্তৃপক্ষই। ৰংমং টেৰাঙৰ স্বাস্থ্যৰ অৱস্থা এতিয়া সুস্থিৰ। দেওবাৰৰ দিনটোত তেওঁ হৃদৰোগত আক্ৰান্ত হৈছিল আৰু তাৰ পাছতেই তেওঁক গুৱাহাটীলৈ লৈ অনা হৈছিল আৰু গুৱাহাটীত বৰ্তমান দিশপুৰ পলিক্লিনিকত চিকিৎসাধীন হৈ আছে আৰু আজি পুৱাৰ আহাৰো গ্ৰহণ কৰিছে তেওঁ সাহিত্যিকজনে। আৰু পুৱাৰ আহাৰ গ্ৰহণ কৰাৰ পাছতেই চিকিৎসকে জানিবলৈ দিয়ে যে তেওঁ কিছু পূৰ্বতকৈ সুস্থ হৈছে। যিখিনি মানে হেৰি দেখা গৈছে, আমিতো বাৰু এক্সপাৰ্ট নহয়, তথাপিও যিখিনি দেখা গৈছে আগতকৈতো অলপ ঠিকে আছে। আজি অলপ এতিয়া টেষ্ট কেইটামান আৰু পৰীক্ষা কৰিবলগীয়া আছে, সেইখিনি পৰীক্ষা কৰাৰ পাছতে ডিচিশ্যন হ'ব। তেখেতৰ হয়তো মাইনৰ কিবা হয়তো ইণ্টাৰভেনশ্যন হ'ব পাৰে, চাৰ্জিকেল কিবা চাৰ্জাৰী হ'ব পাৰে বুলি কৈছে এতিয়ালৈকে। ডক্টৰে সেইটোকে কৈছে, মাইনৰ কিবা হ'ব পাৰে, মানে বৰ্তমানলৈকে সঠিক মানে কিবা আৰু দুই তিনিটা এক্সামিনেশ্যন বাকী আছে বুলি কৈছে। হয় হয়, আহাৰ গ্ৰহণ কৰিছে, তেখেতে ঠিকে আছে, কথা পাতিছে। হয় হয় ঠিকে আছে, নাই তেখেতে নৰ্মেলিয়ে কথা পাতি আছে, নৰ্মেল ফুড খাই আছে তেনেকুৱা। অঁ তেনেকুৱা এতিয়ালৈকে কোৱা নাই, হয় তেনেকুৱা কোৱা নাই, নাই এতিয়ালৈকে সেইটো কোৱা নাই। এইটো বাৰু ডক্টৰে ক'ব পাৰিব, আপোনালোকে তেওঁলোকৰ লগত মেডিকেল অথৰিটিৰ লগত কথা পাতিলে গম পাব চাগে। নাই ঠিকে আছে, বৰ্তমান ঠিকে আছে, নাই কথা পাতি আছে, নৰ্মেলে আছে তেখেতে। সকলোকে চিন্তা কৰি আছে ৰংমং টেৰাং ছাৰৰ স্বাস্থ্য অৱস্থাটোক লৈ, কি ক'ব গোটেই সকলোকে, কেনেধৰণে কি কি আহ্বান জনাব বা কেনেধৰণে ক'ব? কালিৰ দিনটোতো সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যও আহিছিল বা সংবাদ মাধ্যমত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ লগে লগে সকলোৱেই ভাবি আছে ছাৰৰ অৱস্থাটো কেনেকুৱা, পৰিয়ালৰ পৰা সকলোৱে বিচাৰি আছে এই মানে গোটেই খবৰটো। মই সকলো অসমবাসী ৰাইজক মই ধন্যবাদ দিছোঁ, তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকে যোনটো সন্মান বা যিখিনি আগবঢ়াইছে দেউতা মানে হেৰি স্বাস্থ্যৰ কাৰণে যি প্ৰাৰ্থনা কৰিছে তাৰ বাবে মই সকলোকে ধন্যবাদ দিছোঁ। আৰু মই আপোনালোকৰ যোগেদি এইটোৱে জনাব বিচাৰিছোঁ, বৰ্তমান দেউতা ঠিকে আছে, ভালে আছে। হয়তো ডক্টৰৰ মতে এটা সৰু এটা মাইনৰ কিবা চাৰ্জাৰী হ'বলগীয়া হ'ব পাৰে বুলি কৈছে আৰু এইটো দুই এটা পৰীক্ষা কৰাৰ পাছতে তেওঁলোকে এইটো সিদ্ধান্ত ল'ব বুলি কৈছে। হয়।